দেশৰ ভিতৰত কেৱল মাত্ৰ অসমতহে সমষ্টি পুনৰ নিৰ্ধাৰণ এনআৰচি নহুৱাকৈ পুৰণি লোকপিয়লৰ ওপৰত ভিত্তি কৰিয়েই খৰধৰকৈ অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব বিচাৰিছে নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ প্ৰতিবাদ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে অহা 19 জুলাইত তিনিদিনীয়া ভ্ৰমণসূচীলৈ পুনৰ অসমলৈ আহিব ভাৰতীয় নিৰ্বাচন আয়োগৰ প্ৰতিনিধি নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছে নিৰ্বাচন আয়োগক সাক্ষাৎ কৰি সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে আপত্তি প্ৰকাশ কৰিব বুলি সদৰি কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নতুন জনসংখ্যাৰ ভিত্তিত সাৰ্ভেৰ ভিত্তিত চেঞ্চাছৰ ভিত্তিত কামটো কৰিবলৈ আগবাঢ়িলো হয় আৰু যিটো জম্মু কাশ্মীৰত কৰিছে 2011 চনৰ ভিত্তিত জম্মু কাশ্মীৰত ডিলিমিটেশ্যন হ'ল অসমৰ স্বাৰ্থত কিয় কৰিব নোৱাৰে কিন্তু আমিতো নিৰ্বাচন কমিশ্যনৰ পৰা বহু প্ৰশ্নৰ উত্তৰ পোৱা নাই ৰাজনৈতিক উদ্দেশ্য প্ৰণীত বুলি ইলেকশ্যন কমিশ্যনক আমি জবাবদিহি কৰিছিলো তেওঁলোকক সুধিছিলো কিয় কৰিছে আমাক তাৰ উত্তৰটো দিয়ক জবাবটো মোক দিছো বুলি কৈছে আজিলৈকেতো মই পোৱা নাই সেই গতিকে সুধিব লগা বহুত আছে ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণ হলে নিজৰ সমষ্টি হেৰুৱাব বৰ্তমানৰ বহুকেইজন বিধায়কে তাৰ মাজত আছে শাসকীয় বিজেপি দলৰ লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকা বিনোদ হাজৰিকাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক আদৰণি জনাইছে যদিও লাহোৱাল সমষ্টি কৰ্তনত ক্ষোভিত হৈ মুকলিকৈ সদৰি কৰিলে নিউজ 18 অসমৰ আগত লাহোৱাল সমষ্টি বাহাল ৰখাৰ বাবে ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে বিনোদ হাজৰিকাই গুৱাহাটীতো নিৰ্বাচন আয়োগৰ প্ৰতিনিধিক পুনৰ সাক্ষাৎ কৰিবলৈ সাজু হৈছে বিনোদ হাজৰিকা বিৰোধিতা বুলি নহয় মই আদৰণি জনাইছো যিহেতু সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াটো বহুত আগৰে প্ৰক্ৰিয়া আছিল কিন্তু লাহোৱাল বিধানসভা সমষ্টিটো মই ইলেকশ্যন কমিশ্যনলৈ এখন মই পত্ৰ দিম যিহেতু ইলেকশ্যন কমিশ্যনক এইকাৰণেই জনাম যিহেতু লাহোৱাল এটা পুৰণা বিধানসভা সমষ্টি আমাৰ ইলেকশ্যন কমিশ্যনে যদি দুইখন ডিষ্ট্ৰিক্টৰ লগত যদি ভোটাৰ পেটাৰ্ণটো যদি মিলাই ল'ব পৰা যায় হয়তো আমি লাহোৱাল বিধানসভা সমষ্টিটো ৰাখিব পাৰোঁ অৱশ্যে কেৱল বিনোদ হাজৰিকা বা দেৱব্ৰত শইকীয়াই নহয় নিৰ্বাচন আয়োগৰ প্ৰতিনিধি দলটোক সাক্ষাৎ কৰি আন বহু দল সংগঠন ব্যক্তিয়ে আপত্তি প্ৰকাশ কৰাটো স্পষ্ট হৈ পৰিছে কেমেৰাত প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট